নমস্কাৰ, অসমীয়া শিক্ষামূলক ইউটিউব চেনেল দাপোনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰতিদিনাৰ দৰে আজিও আমি আপোনালোকৰ বাবে লৈ আহিছোঁ নতুন নতুন চাকৰি খবৰসমূহ, ডেইলি জব আপডেটসমূহ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজিৰ ভিডিঅ'টি। পুনৰবাৰ আমি আজি আপোনালোকৰ ওচৰলৈ এটা প্ৰাইভেট কোম্পানীৰ জব লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। জবটো হৈছে DTP অপাৰেটৰ জব, ৰঙালী অফছেট, এইটো এটা প্ৰেছৰ নাম। তাৰ বাবে DTP অপাৰেটৰ প্ৰয়োজন, ৰঙালী অফছেট, বৰপেটা। ই বৰপেটাত আছে। নেম অফ দ্য অৰ্গেনাইজেশ্যন হৈছে ৰঙালী অফছেট, বৰপেটা ৰোড। পোষ্টটো হৈছে DTP অপাৰেটৰ। জব কেটেগৰি হৈছে ডাটা এণ্ট্ৰি জব। জব লোকেশ্যন হৈছে শিলমাগুৰি, বৰপেটা ৰোড, ডিষ্ট্ৰিক্ট বৰপেটা, আছাম। জব ডেছক্ৰিপশ্যন হৈছে ৰিকুৱাৰ্ড DTP অপাৰেটৰ ফৰ এ ৰেপুটেড প্ৰেছ এট বৰপেটা ৰোড, ৰেপুটেড প্ৰেছ এট বৰপেটা ৰোড, শিলমাগুৰি। DTP অপাৰেটৰ প্ৰয়োজন বৰপেটা ৰোডৰ বাবে। DTP অপাৰেটৰ প্ৰয়োজন বৰপেটা ৰোডত থকা এটি প্ৰেছৰ বাবে। লগতে প্ৰাৰ্থীগৰাকীৰ দুবছৰৰ বা তাতকৈ বেছি কালৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব DTP কাম কৰাৰ। অসমীয়া, হিন্দী আৰু ইংলিছত টাইপিঙৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। লগতে ফটোশ্বপত ডিজাইনিঙৰ কাম কৰিব পৰা হ'ব লাগিব। লগতে মাল্টি কালাৰ প্ৰিণ্টআউটত কাম কৰিব পৰা হ'ব লাগিব। ইয়াৰ বাবে কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষাগত অৰ্হতা বিচাৰিছে HS পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ আৰু 10+2, যাৰ বাবে দৰমহা দিয়া হ'ব, চেলাৰী হ'ব 7,000 টকাকৈ প্ৰতিমাহে, এইটো ফিক্স পে' হ'ব। আৰু লগতে ইয়াত এটা ভাল খবৰ দিছে যে যদিহে আপুনি অভাৰটাইম কৰিব বিচাৰে এই চাকৰিটো, তেতিয়াহ'লে আপোনাক এক্সট্ৰা দৰমহা দিয়া হ'ব। হয়, আপুনি ঠিকেই শুনিছে, ইয়াত মূল দৰমহা হৈছে 7,000 টকা, কিন্তু আপুনি যদি আপোনাৰ নিজৰ ইচ্ছামতে অভাৰ টাইম কৰিব খোজে, তেতিয়াহ'লে ইয়াত আপোনাক এক্সট্ৰা দৰমহা দিয়া হ'ব 7,000 টকাৰ লগত। সেই দৰমহাটো প্লাছ হ'ব আপোনাৰ। ইয়াত আৰু এটা কথা মেনশ্যন কৰি দিছে যে যদিহে আপোনাৰ এক্সপিৰিয়েঞ্চ নাই DTP কৰাৰ বা ফটোশ্বপৰ ডিজাইনিং কৰা, তেতিয়াহ'লে আপুনি এপ্লাই নকৰিব। কেৱল এক্সপিৰিয়েঞ্চ থকা প্ৰাৰ্থীকহে ইয়াত এপ্লাই কৰিবলৈ কোৱা হৈছে। যদি আপোনাৰ এক্সপিৰিয়েঞ্চ নাই, তেতিয়াহ'লে আপুনি ইয়াত এপ্লাই নকৰিব। কেনেদৰে এপ্লাই কৰিব? এপ্লাই কৰিবলৈ হ'লে আপোনাৰ বায়'ডাটা বা CV বা ৰিজিউমখন তেওঁলোকৰ অফিচিয়েল মেইল এড্ৰেছত পঠিয়াই দিব লাগিব। তেওঁলোকৰ অফিচিয়েল মেইল এড্ৰেছটো কৈ দিছোঁ, rongali@gmail.com, RANGALI ৰঙালী অফছেট, OFFSET অফছেট @gmail.com, এইটো তেওঁলোকৰ অফিচিয়েল ইমেইল আইডি। যদিহে আপুনি এই পদটোত এপ্লাই কৰিবলৈ ইচ্ছুক আৰু আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰী পাছ হয় যদি আপুনি, আৰু লগত যি বিচাৰিছে ইয়াত এক্সপিৰিয়েঞ্চ দুবছৰৰ DTP কাম কৰাৰ অসমীয়া, হিন্দী আৰু ইংলিছত, আৰু লগতে যদি আপোনাৰ ফটোশ্বপ ডিজাইনিঙৰ এক্সপিৰিয়েঞ্চ আছে, আৰু যদি লগতে মাল্টি কালাৰ প্ৰিণ্টআউটৰ কাম আপুনি জানে, তেতিয়াহ'লে আপুনি এই পদটোত এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে দৰমহা হৈছে 7,000 টকাকৈ, আৰু আপুনি যদি অভাৰ টাইম কৰিব খোজে এই পদটোত, তেতিয়াহ'লে আপোনাক অধিক দৰমহা দিয়া হ'ব। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।